ফাইভ ষ্টাৰ ছেল ৱেলফেয়াৰ ক্লাবৰ সৌজন্য দ্বিতীয় বাৰ্ষিক জীৱানৈশ প্ৰাইজ মানি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতা বাইহাটৰ হালিদল ঈদগাহ মৈদাম খেলপথাৰত জীৱানৈশ ক্ৰিকেট বল প্ৰতিযোগিতা নৱগত কমলপুৰ সমষ্টিক আদৰিবলৈ জীৱানৈশ টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাৰ লগতে এক বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হয় বাইহাটৰ চাৰিআলি থানাৰ অন্তৰ্গত কমলপুৰ সমষ্টিৰ খালিদল ঈদগাহ মৈদাম খেলপথাৰত ফাইভ ষ্টাৰ ছচিয়েল ৱেলফেয়াৰ ক্লাবৰ সৌজন্যত দ্বিতীয় বাৰ্ষিক জীৱানৈশ প্ৰাইজ মানি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাৰ 19 জানুৱাৰীৰ পৰা আৰম্ভণি কৰা হয় যুৱ উদ্যোগী বিশিষ্ট ব্যৱসায়ী তথা ৰাজনীতিবিদ দুলু আহমেদে উদ্বোধন কৰে জীৱানৈশ প্ৰাইজ মানি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাখনি জীৱানৈশ প্ৰাইজ মানি টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতাখনি বিজয়ী দলক চূড়ান্ত ট্ৰফীৰ সৈতে 1,00,000 টকা বিজিত দলক চূড়ান্ত ট্ৰফীৰ সৈতে নগদ 50,000 টকা লগতে চূড়ান্ত খেলত প্লেয়াৰ অব দ্য মেচ আৰু প্লেয়াৰ অব দ্য ছিৰিজত বিশেষ বঁটা প্ৰদান কৰা হ'ব বুলি উদ্যোক্তাসকলে জানিবলৈ দিয়ে সবিশেষ জানিবলৈ 6016002080 নম্বৰত যোগাযোগ কৰিবলৈ আহান জনাইছে উদ্যোক্তাসকলে চাওক খেল বুলি ক'লে মই আগে পিছে আপোনালোকক কৈছোঁ যে যিকোনো অঞ্চলতে নহওক যেতিয়াই সময় সুবিধা মিলে তাত কোনো ৰাজনীতিৰ কথা নাই আজি এতিয়া কমলপুৰ সমষ্টিত উপস্থিত হৈছোঁ মই ধৰক কমলপুৰত নিৰ্বাচন নেখেলোঁ যিহেতু ইয়াত খেলুৱৈসকল হওক উদ্যোক্তাসকলে বিচাৰিছে আহি ভাল লাগিল ইমান ধুনীয়াকৈ খেল এখন অনুষ্ঠিত কৰিছে ফাইভ ষ্টাৰ ছ'চিয়েল ৱেলফেয়াৰ ক্লাবে আৰু খেল বুলি ক'লে খেলুৱৈসকলক উৎসাহিত কৰাৰ এটাই উদ্দেশ্য যে কেৱল অসমতেই নহয় আমাৰ অসমৰ খেলুৱৈসকলে যাতে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ লগতে বিদেশতো যাতে নিজৰ আমাৰ ৰাজ্যখনৰ নামটো কঢ়িয়াই আনিব পাৰে যাৰ বাবে মই উৎসাহিত কৰোঁ আৰু খেল বুলি ক'লে ধৰি লওক মই বহুত সৰুৰে পৰা বিভিন্ন খেলত জড়িত আছিলোঁ আৰু বিভিন্ন খেল মই বিদেশত গৈ চাইছিলোঁ এতিয়ালৈ মই 5টাকৈ বিশ্বকাপ ফুটবল চাইছোঁ বিদেশত গৈ 2006 চনত জাৰ্মানীত চাইছিলোঁ 2010 চনত দক্ষিণ আফ্ৰিকা 14 চনত ব্ৰাজিলত গ'লোঁ 18 চনত ৰাছিয়াত গ'লোঁ 22 চনত আকৌ কাটাৰ বিশ্বকাপতো গ'লোঁ ক্ৰিকেট বুলি কোৱাৰ লগে লগে 19 চনৰ যিখন ফাইনেল হৈছিলে ইংলেণ্ডৰ লৰ্ডছত ইংলেণ্ড আৰু নিউজিলেণ্ডৰ মাজত সেইখনতো মই উপস্থিত আছিলোঁ এই অলপতে গুজৰাটত যিখন ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ যিখন ফাইনেল হ'ল তাতো আছিলোঁ এতিয়া পৰৱৰ্তী 9 জুন 2024 ইণ্ডিয়া পাকিস্তানৰ খেল নিউয়ৰ্কত চাবলৈ যাম ফটো দিম আপোনালোকৰ কাৰণে এই প্ৰচেষ্টাক মই ভাবোঁ ইমান ধুনীয়াকৈ সুন্দৰকৈ আয়োজন কৰিছে তেখেতসকলক যদি আমি অকণমান সহায় কৰিব পাৰোঁ নিশ্চয় ইয়াৰ পৰা নতুন নতুন খেলুৱৈ ওলাই আহিবলৈ চেষ্টা কৰিব ওলাই আহিবলৈ সক্ষম হ'ব গতিকে আমি তেখেতসকলক উৎসাহিতই কৰাৰ উদ্দেশ্যে যাৰ বাবে আজি মই ইয়াত উপস্থিত আহিছোঁ ইয়াত কোনো ৰাজনীতিৰ কথা নাই মই আকৌ কৈছোঁ দুলু আহমেদে কমলপুৰত নিৰ্বাচন নেখেলে তথাপি কিন্তু মোৰ নিজৰ সমষ্টিৰ কাৰ্যসূচী বাদ দি বিহুত বিভিন্ন ধৰণৰ কাৰ্যসূচী আছিল কমলপুৰত আহি মই খেলত আজি উপস্থিত হৈছোঁ আমি মহিম কাটক পাইছোঁ আমি বিভিন্ন শুভাকাংক্ষীক পাইছোঁ ভাল লাগিছে আকৌ বিচাৰিছে পৰহি আকৌ আহিম ইয়াতে এবাৰ আমি ফাইভ ষ্টাৰ ছ'চিয়েল ৱেলফেয়াৰ ক্লাবে এটা বৃহৎ উদ্দেশ্য লৈ আজি 19 তাৰিখৰ পৰা 21 তাৰিখলৈকে 3দিনীয়া জীৱানৈশ ক্ৰিকেট খেল আমি আৰম্ভ কৰিছোঁ আমাৰ উদ্দেশ্য আছে আমাৰ যি নৱগঠিত কমলপুৰ সমষ্টি সেই সমষ্টিক আমি আদৰিবৰ কাৰণে যিহেতু জালুকবাৰী সমষ্টিৰ বহুতো অংশ আমাৰ কমলপুৰত সোমাই গ'ল আৰু লগতে যি 22 তাৰিখে আমাৰ অযোধ্যাত ৰামলালাৰ যি প্ৰদৰ্শন হ'ব তেতিয়া সেই অনুষ্ঠানত কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা নহয় হিন্দু মুছলমানৰ সম্প্ৰীতি বৰ্তাই ৰাখি ভৱিষ্যতৰ দিনত হাতে হাত ধৰি আমি আগবাঢ়িব পাৰোঁ আৰু আমাৰ গাঁৱৰ মাজত যিবোৰ সুপ্ত প্ৰতিভা জাগ্ৰত কৰি আমাৰ অসমৰ ৰজাঘৰীয়াক আমি দেখুৱাব পাৰোঁ যে তেওঁলোকে এটা সুবিধা পায় আমি সেই আশাৰে সেই প্ৰচেষ্টাৰে আগন্তুক দিনত আৰু ভাল প্ৰচেষ্টা লৈ আমি আমাৰ উদীয়মান যিবিলাক যুৱক খেলুৱৈ তেখেতলোকক আমি অসম চৰকাৰৰ আগত ভাৰত চৰকাৰৰ আগত আমি দাঙি ধৰিব বিচাৰিছোঁ আমাৰ 3দিনীয়া কাৰ্যসূচী আজি আমাৰ দুলু আহমেদ ডাঙৰীয়াই তেখেতে উদ্বোধন কৰি থৈ গ'ল আৰু আমাৰ ফাইনেলৰ দিনা আহিব আবু নাছিম ডাঙৰীয়া লগতে থাকিব গণ্যমান্য ব্যক্তিসকল আৰু এটা কালচাৰেল প্ৰগ্ৰেম ৰাখিছোঁ ডিম্পী সোণোৱালৰ লগতে চন্দন দাস টকা লগতে ট্ৰফি আৰু দ্বিতীয় প্ৰাইজ আছে 50,000 লগতে ট্ৰফি আৰু মেন অফ দ্য ছিৰিজ এণ্ড মেন অফ দ্য মেটছ এতিয়ালৈকে প্ৰায় 20টা দল আমাক যোগাযোগ কৰিছে আহিব